কার্বি সমাজৰ মাজত প্রচলিত বিভিন্ন থলুৱা আৰু পৰম্পৰাগত খাদ্যৰ ভিতৰত অন্যতম এবিধ ব্যঞ্জন শিমপেন ৱ’অক। আপুনি কেতিয়াবা এই বিধ ব্যঞ্জনৰ সোৱাদ লৈছেনে? কার্বি জনজাতি সমাজখনত শিমপেন ৱ’অক স্থানেই সুকীয়া। শিমপেন ৱ’অক অর্থাৎ পিঠাগুড়ি আৰু মুৰ্গী মাংস আঞ্জা। অসমৰ প্ৰায় সকলো জনজাতীয় লোকেই পিঠাগুড়ি আৰু মুৰ্গী মাংসৰ আঞ্জাৰ খোৱা দেখা যায়। কিন্তু কাৰ্বিসকলৰ চেকাৰকলি অৰ্থাৎ পূজাত দিয়া মুৰ্গী মাংস আৰু পিঠাগুড়িৰ আঞ্জাখনৰ সোৱাদেই বেলেগ। কাৰ্বিসকলৰ মছলাবিহীন এই আঞ্জাৰ সোৱাদ অপূৰ্ব। পৰম্পৰাগতভাৱে কাৰ্বিসকলে শিমপেন ৱ’অকৰ আঞ্জা কেনেকৈ তৈয়াৰ কৰে জানো আহক। ইয়াৰ বাবে লাগিব প্ৰায় 700 গ্ৰাম মুৰ্গীৰ মাংস, 500 গ্ৰাম চাউলৰ গুড়ি, 50 গ্ৰাম মিঠাতেল, 1 ইঞ্চিৰ আদা টুকুৰা, নহৰু 8-9 ফুট, মধ্যমীয়া জোখৰ পিঁয়াজ 1, এচামুচ হালধি গুড়ি পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ। প্ৰথমে চাউলখিনি ভালকৈ ধুই 1 ঘণ্টামানৰ বাবে তিয়াই থ'ব। ইয়াৰ পাছত তিয়াই থোৱা চাউলখিনি খুন্দি ল'ব, আদা নহৰুখিনিও খুন্দি ল'ব। সকলো যোগাৰ হোৱাৰ পিছত গৰম তেলত কাটি লোৱা পিঁয়াজ, হালধি আৰু খুন্দি লোৱা আদা নহৰুখিনি দিব। পিঁয়াজখিনি ৰংচোৱা হোৱালৈ ভাজিব। তাৰপিছত মাংসখিনি তাত ঢালি ভালকৈ লৰাই 10 মিনিটমানৰ বাবে ঢাকি থ'ব। মাজে মাজে লৰাই থাকিবলৈ নাপাহৰিব দেই। 10-15 মিনিটৰ পাছত পানী ঢালি উতলিবলৈ দিব। উতলি থকাৰ সময়তে পিঠাগুড়িখিনি লাহে লাহে ছটিয়াই লৰাই থাকিব। প্ৰায় 20-30 মিনিটৰ সময় ৰন্ধাৰ পিছত প্ৰস্তুত হৈ উঠিব শিমপেন ৱ’অক।